তো গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডেণ্টিষ্ট ব্লগ আৰু মই ডক্টৰ কামৰুজ্জামান আহমেদ আৰু মোৰ লগত আছে ডক্টৰ ৰুহুল আলম আকন আৰু আমি আজি একো ডেণ্টেল ৰিলেটেড ভিডিঅ' নবনাওঁ আমি আজি ফুৰিবলৈ যাম ৰুহুল ক'ত ফুৰিবলৈ যাম আমি ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰত আৰু এইটো আছে পাণবজাৰত তো ব'লক ভিডিঅ'খন ষ্টাৰ্ট কৰি লওঁ ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ এইফালে হল মেইন কেছ কাউণ্টাৰ এণ্ট্ৰি হয় এইটো হল কেছ কাউণ্টাৰ এণ্ট্ৰিৰ কাৰণে পইচা লৈ ইয়াৰ ফালেদি সোমাব লাগিব এইফালেদি এণ্ট্ৰি কৰিব পাৰি তো গাইজ আমি আহি পাইছোঁ ব্ৰহ্মপুত্ৰ ৰিজৰ্টত ব্ৰহ্মপুত্ৰ কি আছিল ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ হেৰিটেজ চেণ্টাৰ আৰু আমাৰ বেকগ্ৰাউণ্ড চাই আছে ৰুহুল মামা ডক্টৰ ৰুহুল আমাৰ আকৌ এই মামা বুলি নক'বা আকৌ একচুৱেলি আমি তাক মামা বুলি কওঁ হা হোষ্টেলত মামা মোৰ মামাৰ নামত বুঢ়াইছোঁ সেইকাৰণে দুই আৰু এইটো চাই আছে তো আমি ভিতৰত সোমাই আছোঁ ভিতৰত সোমাও নাই আগতে ফুটিছোঁ তাৰপিছতে ভিডিঅ' বনাইছোঁ এতিয়া আৰু এনেই চলাই আছোঁ তো বেকগ্ৰাউণ্ড আৰু ফ্ৰণ্ট গ্ৰাউণ্ড একেই বহুত মানুহ কেতিয়া এইটো খুলিছিলে অক্টোবৰ 2021 ইমান ইনফৰ্মেটেড বাই হিমন্ত নাম হিমন্ত মামা নেগেটেড বাই ভাইস প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ভাইস প্ৰেচিডেণ্ট এম ভেংকায়া নাইডু মনাৰেবল এম ভেংকায়া নাইডু প্ৰেজেন্স অফ চি এম অনাৰেবল আমি বহি আছোঁ আৰু ৰিজৰ্টত আহি পেলাই কিবা এটা খাব লাগে সেইকাৰণে পেপচি লোৱা হৈছে একচুৱেলি খোৱাৰ একো প্লান নাছিলে আমি বাহিৰত গৈ খাম কিবা মোগল গাৰ্ডেনত তো সেইকাৰণে আৰু পেপচি এটা লাইট লৈছোঁ খাম খাই থাকিব নেকি পেপচি খাম বুলি নালাগে এনেই খাই দিওঁ আমি গুচি গৈ আছোঁ আৰু নাথাকোঁ বহুত ঠাইত দেখিব লগা বহুত বস্তু আছে তথাপিও নেদেখিছিলোঁ আৰু যাওঁ আৰু